বহু প্রতীক্ষিত অযোধ্যার রাম মন্দির প্রাণ প্রতিষ্ঠালৈ মাজত মাত্র দুটা দিন। ভগবান শ্রীরামর প্রাণ প্রতিষ্ঠার পূর্বে রামলালার মূর্তির প্রথম ছবি পোহর রাখছে। এই ছবি পদুম ফুলার উপর রামলালার মূর্তি বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। ৰামলালাৰ এই মূৰ্তিটো শ্ৰীৰামৰ 5 বছৰীয়া শিশুৰ এটা ৰূপ দিয়া হৈছে। অহা 22 জানুৱাৰীত অযোধ্যাৰ ৰাম মন্দিৰত ৰামলালাৰ অভিষেক কৰা হ'ব। বৃহস্পতিবাৰে শ্ৰীৰামৰ মূৰ্তি মন্দিৰৰ গৰ্ভগৃহত স্থাপন কৰা হ'ব। উল্লেখযোগ্য যে ৰামলালাৰ 51 ইঞ্চিৰ প্ৰতিমূৰ্তিটো নিৰ্মাণ কৰিছে মহীশূৰৰ ভাস্কৰ্য শিল্পী অৰুণ যোগীৰাজে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱত, উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেল, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকে ধৰি আন কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। ৰাম মন্দিৰৰ ভূত খালিক লৈ আগবঢ়াইছো News18ৰ এক বিশেষ প্ৰতিবেদন। জি আপ অগৰ দেখে তো ইয়ে চাৰো তৰফ মই আপক ইধৰ দিখাও তো ইয়ে চাৰো তৰফ জো লিখে হে ইয়ে 15 শ্লোক হে जिसमें सीता मैया से जब अशोक वाटिका में हनुमान जी मिले थे तो उन्होंने उनके सामने गए और उनको बताया कि श्री राम ने मेरे को आपके लिए भेजा है और 15 श्लोकों में उनका डिस्क्रिप्शन दिया था। आप बाकी देखें तो बीच में सूर्यदेव हैं, यहाँ पे ये राम जी का तेज बढ़ भी रहा है मकर राशि में आने। हाँ जी एग्जैक्टली, आज वो भी हो रहे हैं। और अगर आप देखें तो ये उनका समाज के लिए उनके राज जो समाज के लिए राम जी जो हेल्प के लिए तैयार थे, जैसा हम जानते हैं ये सीता मैया के साथ हैं। 10 तुलसी के पत्ते आप यहाँ देखेंगे जो विष्णु जी के 10 अवतारों को दर्शाते हैं। ये एक स्टोरी है जो प्रेम से गिलहरी के पीठ पे 3 उंगलियाँ श्री राम ने फेरी थी, जो आज भी लाइन्स वहाँ पे है। इसकी एक और थ्योरी है, जब स्टोरी जो हमने सुनी है कि जब राम सेतु बन रहा था तो एक छोटी गिलहरी भी एक छोटा सा पत्थर लेकर के आई कि अपना योगदान करने के लिए। इसके ज़रिए हम ये दर्शाना चाहते हैं कि भगवान के धर्म के काम के अंदर कोई काम कोई व्यक्ति छोटा बड़ा नहीं होता, सबका योगदान ही। मैं आपकी गिलहरी जैसा योगदान दे, मैं तो एकदम ही गिलहरी हूँ। आज मैं गिलहरी की तरह ही महसूस कर रहा हूँ उस मंदिर के लिए। जैसे ही मेरे को ट्रस्ट ने बोला कि पहला भोग इसमें लगेगा 22 तारीख को प्राण प्रतिष्ठा के बाद, सबसे खुश गिलहरी तो आज की तारीख में नहीं। कमल जो लेकर आए आप, कलश लेकर आए हैं, इनका क्या? तो ये वो बोल्स हैं जो हमने बनाए हैं, जो जिसमें भगवान रामलला जी को भोग लगेगा। हर बोल के 21 पंखुड़ियाँ हैं। 21 का महत्व आप अपने धर्म में हिंदुइज्म में जानते ही हैं, और इसको अगर आप 4 बोल्स को देखें तो कुल मिलाकर के 84 कमल की पंखुड़ियाँ होती है, जो दर्शाते हैं कि आप धर्म के मार्ग पे भगवान राम की छत्रछाया में धर्म के मार्ग पे चलेंगे तो मनुष्य ही नहीं 84 लाख योनियाँ सभी का उत्थान होगा, सभी का जीवन सफल होगा। और ये कलश भी आपने बड़े विशेष तरीके से इसको बनाया है जी। ये जो कलश है, ये कलश में आप देखेंगे 4 नीचे घोड़े हैं, अश्व हैं, जो दर्शाते हैं भगवान राम के रथ के 4 घोड़ों को, जिनका आप आज जो मैसेज हमें समझ में आता है वो कर्म धर्म अर्थ और मोक्ष को परम रखने की जो हमें भगवान श्री राम से सीखने को मिलता है वो हमने इसमें दर्शाया है। ऊपर इसके 9 चिन्ह आपको भगवान राम से जुड़े हुए मिलेंगे, जिसमें राम तिलक है, ओम है, शंख है, कलश है, सूर्य भगवान है, पंखी, ये कोदंड धनुष, स्वास्तिक और ध्वज, यह आपको देखने में यहाँ पे मिलेगा।
तो क्या आप तीर्थ जो ट्रस्ट है उन्होंने आपको इसको स्वीकार कर लिया है? हाँ जी, अभी अभी हम जब उनसे मिले थे, उनके सामने हमने भेंट किया ये चांदी की थाल का, तो उन्होंने हमें कहा है कि पहला भोग इसी में प्राण प्रतिष्ठा के बाद लगेगा। अभी एक बार वापस लक्ष्य है जो दावा कर रहे हैं कि ट्रस्ट की तरफ से ये स्वीकार कर लिया गया है और ये पहला भोग जो भी प्रभु भगवान राम लला को लगेगा वो इसी विशेष भोग थाल से लगेगा। कैमरा पर्सन राकेश नेगी के साथ यतीन शर्मा, अयोध्या, न्यूज 18 इंडिया। राम मंदिरर प्राण प्रतिष्ঠার প্রসাদ হিচাপে আগবঢ়া হ'ব 13 লাখ লাড়ু। দেশী ঘিৰে তৈয়াৰ কৰা লাড়ুৰ নৈবেদ্য আগবঢ়া হ'ব রাম মন্দিৰত। প্ৰাণ প্ৰতিষ্ঠা নিমন্ত্ৰিত 8,000ৰো অধিক ভক্ত আৰু অতিথিক বিলোৱা হ'ব লাড়ুৰ প্ৰসাদ। অযোধ্যাৰ সমীপৰ কৰ সেৱক পুৰমৰ সতী চাউনী নামৰ এটা ভৱন কাৰ্যত লাড়ু কাৰখানালৈ পৰিণত হৈছে। এই ঘৰটোতে ৰাম মন্দিৰৰ প্ৰসাদৰ লাড়ু দিনে নিশা তৈয়াৰ কৰি থকা হৈছে। 8,000 অতিথিৰ উপৰিও ৰাম মন্দিৰৰ কৰ্মী, VHP, BJP, RSSৰ কৰ্মী তথা ভক্তৰ মাজত এই লাড়ু বিতৰণ কৰা হ'ব। বিশেষভাৱে নিমন্ত্ৰিত অতিথিৰ বাবে ভিন ভিন লাড়ু টোপোলা সাজু কৰা হৈছে। প্ৰাণ প্ৰতিষ্ঠাত বিশেষভাৱে নিমন্ত্ৰিত অতিথিৰ বাবে 11টাকৈ লাড়ু টোপোলা, VHP, BJP, RSSৰ কৰ্মীৰ বাবে 7টাকৈ লাড়ু টোপোলা আৰু ভক্তৰ বাবে 5টা লাড়ু টোপোলা সাজু কৰা হৈছে। ষ্টীলৰ পাত্ৰত দিয়া হ'ব লাড়ু নৈবেদ্য। এই লাড়ু পাত্ৰত ৰামৰ ছবি, ৰাম মন্দিৰৰ ছবি থাকিব। লাড়ুৰ লগতে এখন মোনা তিনিখন পুঠিও দিয়া হ'ব। ৰাম জন্মভূমিৰ বুৰঞ্জী, ৰামৰ মহাত্ম প্ৰকাশৰ পুঠি এই টোপোলাটোতে থাকিব। লগতে থাকিব এখন অংগ বস্ত্ৰ। ৰামলালা প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে প্লাষ্টিক মুক্ত অযোধ্যা গঢ়াৰ লক্ষ্য চৰকাৰৰ আগ্ৰহ। এই সন্দৰ্ভত নেটৱৰ্ক 18ৰ ৰিপৰ্ট। Young people in Ayodhya, in fact, have come up with this campaign of plastic-free Ayodhya. I'm being joined by Harsh. Harsh is with me here. Harsh has started this campaign. In fact, he has come up with this idea of jute bags. And what he does is that every day he roams with his team in Ayodhya city distributing these bags. In fact, these bags also carry QR code. And these bags are being given to the devotees of Ram Lala. Bag aap baat rahe hain, bahut achhi jise kehte exercise hai isse Ayodhya. Kya ye shuruaat hai kyunki bahut kuch abhi karna hai agar Ayodhya ko plastic mukt banana hai? Dekhiye, ye hum sabke saubhagya ki baat hai ki hum sab aaj Bhagwan Ram ko Ayodhya mein unki pran pratishtha ke samay upasthit hain. Yahan janm liya humne, to ye hum sabka daitva bhi hai Ayodhyavasi hone ke nate ki jab puri duniya ke log aaye to jaisa Modi ji ne aagrah kiya hai कि अयोध्या दुनिया का सबसे स्वच्छ और सुंदर नगर बने, तो मोदी जी के आग्रह पर, उनके निवेदन पर हम लोगों ने अभियान शुरू किया है कि अयोध्या को अगर गंदगी से मुक्त रखना है और स्वच्छ रखना है तो सबसे पहले अयोध्या को हमें प्लास्टिक फ्री करना होगा। तो ये आप कैंपेन चला रहे हैं, तो आप जगह जगह गाँव गाँव जाते हैं, भक्तों को बांटते हैं जूट बैग? बिल्कुल, गाँव गाँव जा रहे हैं हम, स्कूलों में जा रहे हैं, युवाओं से मिल रहे हैं और बैग बांटने के साथ साथ हम उनसे बात कर रहे हैं कि और क्या तरीके हो सकते हैं, आपके मन में और क्या सॉल्यूशन है, और एक प्लेज कराते हैं कि हम शपथ लेंगे कि अगले कुछ सालों में हम अयोध्या को प्लास्टिक फ्री करने वाले हैं। অযোধ্যাৰ মন্দিৰত প্ৰভু শ্ৰী ৰামচন্দ্ৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰাৰ উপলক্ষে ডিগবৈত শ্ৰী বৈষ্ণৱ মন্দিৰত অহা 20, 21 আৰু 22 তাৰিখে তিনিদিনীয়া ধৰ্মীয় কাৰ্যসূচীৰে আয়োজন কৰা হৈছে। বৈষ্ণৱ মন্দিৰ সমিতিৰ লগতে বজৰং দল, বিশ্ব হিন্দু পৰিষদ আৰু স্থানীয় ভক্তপ্ৰাণ ৰাইজে ইতিমধ্যে তিনিদিনীয়াকৈ হ'বলগীয়া কাৰ্যসূচীত 20 তাৰিখে পুৱাৰ ভাগত বৈষ্ণৱ মন্দিৰৰ প্ৰাংগণৰ পৰা সমগ্ৰ ডিগবৈ চহৰ পৰিভ্ৰমণেৰে ভক্তপ্ৰাণ ৰাইজৰ বিশাল শোভাযাত্ৰা বাহিৰ কৰা হ'ব। অহা 21 তাৰিখে পুৱাৰ ভাগৰ পৰা 22 তাৰিখৰ প্ৰভু শ্ৰী ৰামচন্দ্ৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰাৰলৈকে অখণ্ড ৰামায়ণ পাঠ আৰু বন্তি প্ৰজ্বলন কৰা হ'ব। ইতিমধ্যে মন্দিৰৰ চৌদিশে চাফাই অভিযানৰ লগতে ৰং বিৰং আলোকসজ্জাৰে সজাই তুলি প্ৰস্তুতি ব্যাপক ৰূপত গঢ়ি তুলিছে মন্দিৰৰ সমিতিয়ে। আগবঢ়াইছো ৰীণা কাকতিৰ ৰিপৰ্ট।
अयोध्या प्रभु श्री रामचंद्र प्राण प्रतिष्ठा कर उपलक्षे डिगबय श्री वैष्णव मंदिर प्रांगण दुदिनिया विस्तृत कार्यसूची जीतु आयोजन करमें प्रस्तुति तुंग तुलिसे समग्र दृश्य जी निज़ 18 पर्दत आम प्रत्यक्ष कराई एने देखा गई है विष्णु मंदिर जी प्रांगण प्रांगण इतना अगणन भक्त इतना जिस समिति लोक आसने उपस्थित से पुवार भगर पर इतना साफाई अभियान चला से खूब सुंदर भाव इतना जी मंदिर चौदिक इतना आलोकसज्जा सजा तला देखा चौफाल दिखे इतना विभिन्न धरण रंग विरंगे जीतु इतना लाइट लगवा विभिन्न धरण इतना जीतु प्रभु श्री रामचंद्र इतना अर्हित इतना विभिन्न धरण सुंदर सुंदर इतना घर बनवा जो इतना रखा हमलोर प्रतिमूर्ति रखा हम ये मंदिर समिति विषय व्यवहार मुखेरे किस कथा जानवे जी चेस्ा करण कार्यसूची रखा कि कब दादा इतना जी कि कार्यसूची रखा प्रभु श्री रामचंद्र प्राण प्रतिष्ठा जीदिना हम अयोध्या यार उपलक्षे कि कब प्रथम मैं जय श्रीराम कम सबक आमार अयोध्या श्रीराम ललार जन प्राण प्रतिष्ठा कारण आम वैष्णव मंदिर प्रांगण 20 तारिखे शोभायात्रा उलियाम तथा 21 तारिखे अखंड रामायण पाठ करिम तार पिछत 22 तारिखे अखंड रामायण समापन हम गधूलि 5 मंदिर प्रज्वलन हम और महाप्रसाद आसे आम 3 दिनिया कार्यसूची लैसो आम वैष्णव मंदिर बरबिल 1 नम्बर डिगबय फल और मैं इमान कम जमार यू जी राम प्रतिष्ठा हुई है कारण सबक मैं कामना करम जो विश्व शांति कारण राम जी सबक आशीर्वाद प्रदान कर देखा गया इन्हें भक्त पुरा भगव काम व्यस्त कि कब दादा जी प्रभु श्री रामचंद्र प्राण प्रतिष्ठा आयोजन कर खूब सुंदर भाव बहु विभिन्न कार्यसूची रखा प्रथम कब लगे आम जय श्रीराम सकुए तार पद सेकेंड कथा कि आज 18 दिन एट विरतर मूरत इन बस हाईकोर्ट क्या कभी बहुत चलने मानुर बहुत मन अशांति आज सकोख मार गल श्रीरामे आम भाव ये हेक कर आज गति के गोटे विश्व जो चिंता कर प्रणाम करूँ आम अन्य एक ना और गोटे खूब धूमधाम एक्सुअलि यू पालन कर घरे दुआरे जो दुकान बजार आस रास्ता घाटे सको आम मैं गोटे उजला हम देखा लगे सदा जन तेनका श्रद्धा अंतर थके सबरे राम प्रति निश्चय आम हिंदूबास ऊपर बहुत डाँगर एट आशीर्वाद थकोर आशीर्वादते आज ये आम पाई सचा कथ कब गम जिमान चेस्ा करूँ जी करूँ जैसे इच्छा पूरा हम तैयार बस्तु तो है मैंने आम गति बरबिल विष्णु मंदिर मैंने मेन कमिटी को आम बहुत कृतज्ञ आम ऊर बहुत धुनिया के आयोजन कर सको नाम घर जिमान इतना नेपाली मारवाड़ी बंगाली অসমীয়া জনজাতি সকলো রাইজৰ দেখিছো আততে ভাল সহযোগ আছে আৰু এটো বহুত পুৰণা অনুষ্ঠান একেবাৰে আমি বাল্যকালৰ পৰা দেখিছো এই অনুষ্ঠানটো মানে বহুত ডাঙৰ এটা অনুষ্ঠান এটো আৰু ইয়াত কাৰো ভেদভাৱ নাই সকলো মানুহ আহে আমি সৰু পৰা ইয়াতে খেলি ধূলি ডাঙৰ হৈছো মানে নিশ্চয় নিশ্চয় যিহেতু কব লাগিব বিশ্ব হিন্দু পৰিষদ লগতে বজৰং দল লগতে স্থানীয় বিভিন্ন ভক্তপ্ৰাণ ৰাইজৰ সহযোগত যিহেতু অহাকালিলৈ এক বিশাল ধৰ্মীয় শোভাযাত্ৰা বাহি কৰা হ'ব ইয়াত যিসকল উদ্যোক্তাৰ লগতে ভক্তপ্ৰাণ ৰাইজে উপস্থিত হৈছে ফলে চিৰাং বন মাফিয়াৰ দপদপনি বন বিষয়া সহ কৰ্মী দলবদ্ধ আক্ৰমণ বন মাফিয়াৰ চিৰাং ৰিপু সংৰক্ষিত বনাঞ্চলত এই ভয়ংকৰ ঘটনা ৰুণীখাটা বনাঞ্চলিক বিষয়া প্ৰাঞ্জল তালুকদাৰক দলবদ্ধ আক্ৰমণ কৰা হ'ল দলবদ্ধ আক্ৰমণৰ বলি হ'ল 3 গৰাকী বন কৰ্মী বন মাফিয়াৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে বন বিষয়া প্ৰাঞ্জল তালুকদাৰ আহত বন কৰ্মী দৈবায়ন দেৱনাথ জুবেৰ হুছেইন ৰিয়াজুল ইছলাম আহত 4 গৰাকীকে হস্পিটেলত ভৰ্তি কৰা হৈছে ভূমি বেদখলত বাধা প্ৰদানৰ সময়ছোৱাতে বন বিভাগৰ লোকক আক্ৰমণ কৰিছিল আমাৰ নার্সারি এখন বনা আছে গোবরখি এরিয়াত সেইখন হলো অমৃত বৃক্ষ আন্দোলনৰ নার্সারি সেই নার্সারির আমি যাই আছিলোঁ চাব যাই আছিলোঁ নার্সারি সদায় যাওঁ আজি সেই অনুযায়ী যাই আছিলোঁ এই তাতে ওদালগুৰি বুলি এরিয়া এটা আছে ওদালগুৰি এনক্রোচমেন্ট এরিয়া হয় এইটো গোবরখি এরিয়া ওদালগুৰি গোবরখি এনেকুৱা আৰু তাতে আপোনাৰ ইলিগেলি মানে বহুদিন ধৰি ইলিগেলি ঘৰ বনাই থাকে সদায় এটা এটাকৈ এনেকৈ নতুনকৈ বনাই থাকে আজিও সেই তেওঁলোকে এটা নতুনকৈ বনাই আছিলে আমি সেইটো ৰোধ কৰিলোঁ বন্ধ কৰিলো বনোৱাটো আৰু যিখিনি আছিল আমি সেইখিনি ডেমেজ কৰিলোঁ যিখিনি মানে বাহৰে ঘৰ টেম্পৰেটাৰীকৈ বনাই তেওঁলোকে আৰু উত্তৰ চাইডে যাই থাকে সদায় মানে জংগল পিনেহে গৈ আছে যেতিয়া আমি এগেইন আমি গৈ আছিলোঁ নাৰ্চাৰীলৈকে নাৰ্চাৰীলৈ যাই থাকোঁতে সেই তাৰ কালবাৰী বুলি বজাৰ এখন আছে সেই বজাৰৰ পৰা মোটামুটি গোটেই তাৰ পৰা মানে 100-150 জন মানুহ আহি হ'লে আমাক আক্ৰমণ কৰিছে লগতে যিখন ডিপাৰ্টমেণ্টৰ বলেৰ' গাড়ী আছিল এই গোটেইখন গাড়ীখন চুৰমাৰ কৰি দিছে লাকিলি আমি তাৰে ধৰক যিমান যি হ'লেও তাতে গোটেই 2 এজন ভাল মানুহ থাকে সেই মানুহকেইজনে আমাক তাৰ পৰা চাইড কৰি আনি হেৰি কৰিছে মই মূৰত দুখ পালোঁ তেওঁলোকে পাথৰ দি মাৰিছে মূৰত আমি 4 জন আছিলে আমাৰ ফৰেষ্টৰ বেটেলিয়ন 2 জন আছিলে আৰু
আমি মই দুজন এজন ফরেস্টার আছিল আর মই আসলো নিজে লগতে আছিল আর উপানন্দ শর্মা আছে ফোন লাইনত উপানন্দ ইতিমধ্যে চিৰাঙল বন মাফিয়াৰ দপ্তৰপানী দেখিবলৈ পোৱা গৈছে য'ত ইতিমধ্যে বনকৰ্মী আহত হৈছে ঘটনাক আপোনাৰ পৰা অধিক জানিব বিচাৰিছোঁ কিদৰে চলিছিল অভিযান আৰু আহত বনকৰ্মীসকলৰ অৱস্থা কেনেকুৱা বৰ্তমান হয় ৰশ্মিতা চিৰাং জিলাৰ ভাৰন ভূটান সীমান্তৱৰ্তী চিৰাং ৰিপু সংৰক্ষিত বনাঞ্চলত আচলতে ফৰেষ্ট ৰেঞ্জাৰ আৰু তেওঁলোকৰ বনকৰ্মী দল এটাৰ ওপৰত আক্ৰমণ কৰা পৰিলক্ষিত হয় আৰু যাৰ ফলত প্ৰাঞ্জল তালুকদাৰ যিজন ৰেঞ্জাৰ তেওঁৰ লগতে তিনিজন বনকৰ্মী আহত হয় আৰু এক দলবদ্ধ আক্ৰমণৰ বলি হোৱা বুলি তেওঁ ইতিমধ্যে কৈছে আচলতে ভাৰত ভূটান সীমান্তৱৰ্তী সংৰক্ষিত বনাঞ্চলখন আছে আৰু ব্যাপক হাৰৰ বেদখল অভিযান চলি আছিলে আৰু তেওঁলোকে নাৰ্চাৰী এখন চাব গৈছিলে বন বিভাগৰ নাৰ্চাৰী আৰু সেই সময়তে ওদালগুৰি অঞ্চলৰ এটা অঞ্চলত বেদখল তেওঁ দেখিবলৈ পায় আৰু তৎমুহূৰ্তত তেওঁ তাৎক্ষণিকভাৱে সেই বেদখল কৰা গৃহ আদি তেওঁ ভাঙি তেওঁৰ পৰা যাব সেই স্থান ত্যাগ কৰিব লয় কিন্তু লগে লগে যি দুষ্ট চক্ৰ আছিল তেওঁলোকে দলবদ্ধভাৱে আক্ৰমণ কৰে আৰু ডাং লাঠি শিল ইটা লৈ আচলতে সেই বন বিভাগৰ দলটোৰ ওপৰত আক্ৰমণ কৰে আৰু যাৰ ফলত ৰেঞ্জাৰজনৰ লগতে তিনিজন বনকৰ্মী আহত হৈছে তেওঁলোকক ইতিমধ্যে বঙাইগাঁৱৰ ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু তেওঁলোকে যিখন বাহন বলেৰ' বাহন ব্যৱহাৰ কৰিছিল বলেৰ' বাহনখনৰ গ্লাছ আদি ভাঙি চুৰমাৰ কৰি পেলাব হৈছে আৰু এই দুৰ্বৃত্তৰ দলটোক আটক কৰাৰ ক্ষেত্ৰত আৰক্ষীয়ে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে এনে তেওঁলোক অতিকৈ শক্তিশালী যাৰ ফলত এনেদৰে বনকৰ্মীকো আক্ৰমণ কৰিছে আৰু দীৰ্ঘদিন ধৰি তাত এনেধৰণে এই মাফিয়াগিৰি চলাই আহিছে এই দলটোৱে ৰশ্মিতা আচলতে এটা কথা ক'ব লাগিব যে ভাৰত ভূটান সীমান্তৱৰ্তী যি অঞ্চল আছে তাত আচলতে ব্যাপক হাৰত বন ধ্বংস হৈছে আৰু এটা চক্ৰ আছে যিসমূহে এই বনাঞ্চলসমূহ কাটি গৈছে চোৰাং কাঠ এই তেওঁলোকে বিক্ৰী কৰিছে আৰু এটা চক্ৰ আছে তাতে অবৈধভাৱে তাতে ঘৰ নিৰ্মাণ কৰিছে বিভিন্ন বজাৰ নিৰ্মাণ কৰিছে বিভিন্ন তেওঁলোকৰ প্ৰয়োজনীয় যিসমূহ কাম কাজ আছে তাতে কৰা আৰম্ভ কৰিছে আৰু যাৰ ফলত সংকুচিত হৈ পৰিছে এই সংৰক্ষিত বনাঞ্চল বা বনাঞ্চ যিসমূহ মূল্যৱান কাঠ আছে সেইসমূহ ধ্বংসপ্ৰাপ্ত হৈছে গতিকে উদ্বেগজনক তথ্য আৰু চিৰাং যি বন বিভাগ আছে তেওঁলোকে কিন্তু সময়ে সময়ে ইয়াৰ বিৰুদ্ধে অভিযান চলাইছে আৰু এই ৰেঞ্জাৰগৰাকীয়েও কিন্তু ইয়াৰ আগতেও এনেধৰণৰ উচ্ছেদ অভিযান চলাবলৈ যায় আক্ৰমণৰ বলি হৈছে গতিকে উদ্বেগজনক তথ্য আৰু চিৰাং জিলাত কিন্তু যি চোৰাং বন মাফিয়া আছে তেওঁলোকে কিন্তু তেওঁলোকৰ কিন্তু কাৰ্যকলাপ কোনোদিনো সীমাবদ্ধ কৰা নাই আৰু যিহেতু দুৰ্গম ঠাই ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলত আচলতে বহু অঞ্চল এতিয়াও আচলতে প্ৰশাসন বা আৰক্ষীয়ে ঢুকি নাপায় বা সময়মতে তেওঁলোকে উপস্থিত হ'ব নোৱাৰে খবৰ দিলেও গতিকে সেই দুৰ্গম অঞ্চলৰ সুযোগ লৈ কিন্তু এনেধৰণৰ দুষ্ট চক্ৰই আচলতে তেওঁলোকৰ কাৰ্যকলাপ সংঘটিত কৰি আছে আৰু ইয়াৰ পৰিণতিতে আজি বন বিভাগৰ দলটো আক্ৰমণ কৰিবলগীয়া হ'ল যিহেতু তেওঁলোকে এক দুৰ্গম অঞ্চলত থাকে গতিকে সেই অঞ্চলত যদি পূৰ্বৰ পৰাই মোতায়ন নহয় আৰক্ষীৰ লোক তেওঁলোকে সেই স্থানত উপস্থিত হওঁতে বহুত সময়ৰ প্ৰয়োজন হয় আৰু আজি এই ৰেঞ্জাৰজনে অকপতে স্বীকাৰ কৰিছে যে তেওঁলোকক যাতে সেই স্থানৰ একাংশ যদি শুভাকাংক্ষী লোকে যদি সুকলমে উলিয়াই নিদিলে হয়তো তেওঁলোকৰ পৰিস্থিতি অধিক ভয়াৱহ হ'লহেঁতেন গতিকে এইজনে উদ্বেগজনক তথ্য যে দুষ্ট চক্ৰই আচলতে ভয়াৱহভাৱে বন ধ্বংস কৰিছে লগতে বন বিভাগ বা এই ধৰণৰ যি চৰকাৰী বাহিনী আছে তাৰ ওপৰতো আক্ৰমণ কৰিছে গতিকে যথেষ্ট সষ্টম হ'ব লাগিব বন বিভাগ বা প্ৰশাসনৰ লোক যিহেতু তাতে এটা দুষ্ট চক্ৰ দীৰ্ঘদিন ধৰি তাত সক্ৰিয় হৈ আহিছে মাফিয়া বন মাফিয়া আৰু বন মাফিয়াৰ বিৰুদ্ধে এনেধৰণে অভিযান চলাবলৈ গৈ বা সেই বন ধ্বংস যি চলি আছে তাত বাধা প্ৰদান কৰিবলৈ যোৱাৰ সময়ছোৱাতেই ৰেঞ্জাৰসহ তিনিগৰাকীকৈ বনকৰ্মী ইতিমধ্যেই তেওঁলোকে আক্ৰমণ কৰিছে বৰ্তমান তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু দীৰ্ঘদিন ধৰি এই ভাৰত ভূটান সীমান্ত অঞ্চলত এনেধৰণে এটা বন মাফিয়া বা বন ধ্বংসযজ্ঞ চলি অহাৰ অভিযোগ উত্থাপন হৈ আহিছে পুনৰ আছুৰ মুখ্য উপদেষ্টা হ'ব সমুজ্জ্বল ভট্টাচাৰ্য আছুৰ কাৰ্যনিৰ্বাহকত মুখ্য উপদেষ্টা হিচাপে প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে বয়সক কেন্দ্ৰ কৰি সৃষ্টি হোৱা বিতৰ্কৰ মাজতে লোৱা হ'ল এই প্ৰস্তাৱ মৰিগাঁও অধিৱেশনৰ পূৰ্বে মুখ্য উপদেষ্টা পদক লৈ হৈছিল বিতৰ্ক আছুৰ কাৰ্যনিৰ্বাহকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্তও লোৱা হৈছিল শিক্ষা বিভাগৰ বিৰুদ্ধে আছুৱে আন্দোলন ঘোষণা কৰিছে মাধ্যম বিতৰ্কক লৈ প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিছে আছুৱে 24 জানুৱাৰীত দাহ কৰিব কেবিনেটৰ সিদ্ধান্তৰ প্ৰতিলিপি এনেধৰণৰ কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এই বৈঠকতে বা এনেধৰণৰ যিখন তেওঁলোকৰ আলোচনা চলিছে তাতেই পুনৰবাৰ আছুৰ মুখ্য উপদেষ্টাৰ পদত সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ নাম বিবেচনা কৰা হৈছে আছুৰ কাৰ্যনিৰ্বাহকতেই মুখ্য উপদেষ্টা হিচাপে থাকিব সেই প্ৰস্তাৱ লোৱা হ'ল আৰু বয়সক কেন্দ্ৰ কৰি যি বিগত সময়ছোৱাত সৃষ্টি হৈছিল বিতৰ্কৰ যে 40 ঊৰ্ধৰ কোনো
সদস্য আছুত সদস্য হিসাবে হৈ থাকিব নোৱাৰিব। তাৰ পিছতো কিন্তু বৰ্তমান এখন কাৰ্যনিৰ্বাহকত পুনৰ মুখ্য উপদেষ্টা হিচাপে সমুজল কুমাৰ ভট্টাচাৰ্য থকাৰ কথা সিদ্ধান্ত লোৱা হৈছে। অধিবেশনে স্পষ্টভাৱে এটা সিদ্ধান্ত গ্ৰহণ কৰি থৈছিলে যে সদৌ অসম ছাত্ৰ সন্থাত ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যৰ সেৱা আৰু পৰামৰ্শৰ প্ৰয়োজন আছে। গতিকে তেখেতক সাধাৰণ সভাৰ অধিবেশনে পৰামৰ্শ আগবঢ়াইছিল যে তেখেতে ছাত্ৰ সন্থাত নিজৰ সেৱা আগবঢ়াই যাব লাগে। আজি কাৰ্যনিৰ্বাহকে আমি সেই প্ৰস্তাৱটোতে পুনৰ সহমত জনাই আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যক ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰি যাবৰ কাৰণে অনুৰোধ জনোৱা হ'ব। আজিৰ কাৰ্যনিৰ্বাহক সভাই ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্যক মুখ্য উপদেষ্টা হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰি যাবৰ কাৰণে অনুৰোধ জনাইছে আৰু তেখেতে কি সিদ্ধান্ত গ্ৰহণ কৰে আপোনালোকক জনাব। আজি কেৱল সেইটো সিদ্ধান্তই গ্ৰহণ কৰিব। আজি কাৰ্যনিৰ্বাহকে তেনে কোনো সিদ্ধান্ত গ্ৰহণ কৰে। আৰু সদৌ অসম ছাত্ৰ সন্থাৰ গোলাঘাটৰ কাৰ্যালয়ত বিজেপি বিধায়কে ভোজ ভাত খোৱাৰ পিছতে এতিয়া হোৱা ধোৱা লাগিছে সংগঠনটোত। গোলাঘাট ছাত্ৰ সন্থাৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈছে কেন্দ্ৰীয় সমিতি। কেন্দ্ৰীয় সমিতিয়ে জাৰি কৰিছিল কাৰণ দৰ্শোৱাৰ জাননী, কিন্তু জাননীৰ উত্তৰত অসন্তুষ্ট হৈ কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় সমিতিয়ে। গোলাঘাট জিলা ছাত্ৰ সন্থাৰ সভাপতি আৰু সম্পাদকক অব্যাহতি দিছে কেন্দ্ৰীয় সমিতিয়ে। তৎকালীনভাৱে বলবৎ হোৱাকৈ সভাপতি সম্পাদকক এবছৰৰ বাবে অব্যাহতি দিয়া হৈছে। আছুৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকত এই সিদ্ধান্ত লোৱা হৈছে, য'ত সদৌ অসম ছাত্ৰ সন্থাৰ গোলাঘাটৰ কাৰ্যালয়ত বিজেপিৰ এগৰাকী বিধায়কে ভোজ ভাত খোৱা দৃশ্য বন্দী হৈছিল আৰু তাৰ পিছতেই হোৱা ধোৱা লাগিছে আছুৰ মাজত। ছাত্ৰ সন্থাৰ কাৰ্যালয়লৈ কোনো ৰাজহুৱা কামত বা অনিমন্ত্ৰিতভাৱে কোনো ৰাজনৈতিক দলৰ সদস্য আহিব পাৰে, সেইটো সৌজন্যতাৰ খাতিৰত ছাত্ৰ সন্থাৰ কাৰ্যালয়ত কোনোবা আহিলে তাত আমাৰ বাধা দিবলগীয়া নাই। কিন্তু ছাত্ৰ সন্থাই কোনো কাৰণত কোনো ৰাজনৈতিক দলৰ সদস্যক কোনো অনুষ্ঠানলৈ বা নিজৰ কাৰ্যালয়লৈ নিমন্ত্ৰণ জনাই অনাৰ কোনো প্ৰশ্নই উঠিব নোৱাৰে। যিহেতু সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ত এগৰাকী মন্ত্ৰী আৰু এগৰাকী চৰকাৰী দলটোৰে বিধায়কক নিমন্ত্ৰণ জনাই আনি ভোজ ভাত খোৱা হৈছে, এই কথাটোৱে ছাত্ৰ সন্থাৰ অৰাজনৈতিক যিটো চিন্তা তাত আঘাত আনিছে। যিদিনাখনে বিষয়টো আমি অৱগত হৈছোঁ সেইদিনাখনে ছাত্ৰ সন্থাৰ সংবিধানৰ নিয়ম অনুসৰি তেখেতসকলক কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছে এটা নিৰ্দিষ্ট সময় দি। আজি ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাৰ আগে আগে সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ সভাপতি আৰু সাধাৰণ সম্পাদকে তেওঁলোকৰ কাৰণ দৰ্শাই নিজৰ লিখিত উত্তৰ আমাক জমা দিছিলে। সেই উত্তৰত আমি সন্তুষ্ট নহয় আৰু স্পষ্টভাৱে এই কথাটো বুজা গৈছে যে তেওঁলোকৰ নিমন্ত্ৰণ ক্ৰমে ৰাজনৈতিক দলৰ ব্যক্তি দুগৰাকী আহি তাত উপস্থিত হৈছে, যিটো ছাত্ৰ সন্থাৰ নীতি আদৰ্শৰ পৰিপন্থী আৰু আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ সভাপতি আৰু সাধাৰণ সম্পাদকক এবছৰৰ কাৰণে অব্যাহতি প্ৰদান কৰা হৈছে আৰু এগৰাকী উপসভাপতি আৰু এগৰাকী সহকাৰী সাধাৰণ সম্পাদকক কাইলৈৰ ভিতৰত তেওঁলোকক ভাৰপ্ৰাপ্ত সভাপতি ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক হিচাপে দায়িত্ব অৰ্পণ কৰা হ'ব। আৰু এই আছুৰ কেন্দ্ৰীয় নেতৃত্বৰ সিদ্ধান্ত আৰু ইয়াৰ পিছতেই গোলাঘাটৰ আছুৰ কাৰ্যালয়ত কেনেধৰণৰ অৱস্থা আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ ইউনিছ আলীৰ সৈতে। গোলাঘাটৰ পৰা ইউনিছে জনাব, বৰ্তমান গোলাঘাটৰ যিহেতু ছাত্ৰ সন্থাৰ সম্পাদক আৰু সভাপতিক এবছৰৰ বাবে অব্যাহতি দিয়া হ'ল, ইউনিছে কি এই মুহূৰ্তত কি তথ্য আপুনি জনাব আৰু এই সিদ্ধান্তৰ পিছতেই গোলাঘাটৰ সভাপতি সম্পাদকে কেনেধৰণৰ উত্তৰ দিছে? আহাৰ আচলতে ক'ব লাগিব যিহেতু কা আন্দোলনৰ পাছৰ পৰাই যিহেতু আছুৰ কাৰ্যালয়ত বা কোনো ধৰণৰ মন্ত্ৰী বিধায়ক দলীয় কোনো উপস্থিত থাকিব নোৱাৰে। যিহেতু উৰুকাৰ দিনাখন যি ভোজ ভাত আছুৱে যিটো প্ৰতি বছৰে পাতে তাত নিমন্ত্ৰিত কৰিছিলে অতুল বৰাকে ধৰি সৰুপথাৰ সমষ্টিৰ বিধায়ক উপস্থিত হৈ তেওঁলোকে ভোজ ভাত খাইছিলে আৰু তাৰ যি ফটো ছ'চিয়েল মিডিয়াত আপলোড কৰিছিলে তেওঁ ছ'চিয়েল মিডিয়াত আপলোড কৰিছিলে। তাৰ পাছতে যি সাধাৰণ সম্পাদক আৰু সভাপতি দুয়োগৰাকীকে দুয়োজনকে আজি যি গুৱাহাটী কাৰ্যনিৰ্বাহী সভা আছিলে তাত তেওঁলোকক সিদ্ধান্ত লৈছে তেওঁলোকে এবছৰৰ কাৰণে তেওঁলোকক কৰ্মৰপৰা তেওঁলোকক অব্যাহতি দিয়া হৈছে। যিহেতু মই এতিয়া উপস্থিত আছোঁ গোলাঘাটৰ আছুৰ কাৰ্যালয়ত একপ্ৰকাৰ মই দেখাবলৈ মই সহজিক অনুৰোধ কৰিছোঁ যিহেতু আছুৰ কাৰ্যালয়টো সম্পূৰ্ণৰূপে খালী হৈ পৰিছে, কোনো লোক নাই, কোনো উপস্থিত নাই। ইতিমধ্যে আছুৰ ভিতৰচোৱা যে এটা ইউনিয়েছে যিহেতু কোৱা হৈছে যে সংবিধানৰ বাহিৰত গৈ তেওঁলোকে এনে সিদ্ধান্ত ল'লে, গতিকে যেতিয়া তেওঁলোকে শপত লয় যে সংবিধানক লৈ তেওঁলোকে শপত লয়, ছাত্ৰ সন্থাৰ যিসমূহ নীতি নিয়ম থাকে সেইসমূহ তেওঁলোকে পাহৰি যাব নালাগে। তাৰপিছতো এইখিনি জনাৰ পিছতো এগৰাকী মন্ত্ৰী আৰু বিধায়কক তেওঁলোকে কিয় নিমন্ত্ৰণ জনাবলগীয়া হ'ল?
সেইটো এটা ৰহস্যজনক কথা, তেওঁলোকে কি কাৰণত তেওঁলোকে নিমন্ত্ৰণ জনালে, যিহেতু আছুৱে কা আন্দোলনৰ পাছৰ পৰাই তেওঁলোকে এটা সিদ্ধান্ত লৈছিলে, সেই সিদ্ধান্তটো কোনো ধৰণৰ মন্ত্ৰী হওক বা এম এল এ হওক কোনো উপস্থিত থাকিব নোৱাৰে, তেওঁলোকে কি কাৰণত তেওঁলোকে নিমন্ত্ৰণ কৰি জনাইছিলে বা কি কাৰণত তেওঁলোকৰ এই প্ৰস্তাৱটো গ্ৰহণ কৰিছিলে সেইটো এটা ডাঙৰ প্ৰশ্ন। অৰ্থাৎ এই মুহূৰ্তত আছুৰ কাৰ্যালয়ত, গোলাঘাটৰ আছুৰ কাৰ্যালয়ত প্ৰতিক্ৰিয়া দিবলৈ কোনো লোক নাই, প্ৰতিক্ৰিয়া ক'ব লাগিব যিহেতু আছু কাৰ্যালয়টো সম্পূৰ্ণৰূপে খালী খালী হৈ আছে, কোনো ধৰণৰ বা তেওঁলোকৰ যি দলীয় লোকসকল উপস্থিত নাই বা তেওঁলোকে আছুৰ যিসকল মই সহযোগিতা দেখাইছোঁ যিটো কক্ষ আঞ্চলিক ছাত্ৰ সন্থাৰ কক্ষ আছিলে কক্ষটো খালী হৈ পৰিছে আৰু কোনো ধৰণৰ লোক ইয়াত উপস্থিত নাই। ৰশ্মিতা ধন্যবাদ ইউনিছ আপোনালোক। আৰু গোলাঘাট ছাত্ৰ সন্থাৰ বিৰুদ্ধে এতিয়া আছুৰ নেতৃত্ব কঠোৰ হৈ পৰাৰ পিছতে এতিয়া নিমাওমা পৰিৱেশ গোলাঘাটৰ আছুৰ কাৰ্যালয়ত, য'ত উৰুকাৰ নিশা তেওঁলোকে শাসকীয় এগৰাকী মন্ত্ৰী আৰু বিধায়কক ভোজ ভাত খাবলৈ নিমন্ত্ৰণ জনাইছিল আৰু কা আন্দোলনৰ পিছৰ পৰা সেই সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল যে আছুৰ কোনো ধৰণৰ অনুষ্ঠানতে এনেধৰণৰ ৰাজনৈতিক ক্ষেত্ৰখনৰ লগত জড়িত কোনো লোকেই তেনেধৰণে ভোজ ভাতত অংশগ্ৰহণ কৰিব নোৱাৰিব, যদিওবা কিবা কাৰণত তেওঁলোক আহিব পাৰে কিন্তু এনেধৰণৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব নোৱাৰিব। তাৰপিছতো আছুৰ গোলাঘাটৰ সম্পাদক আৰু সভাপতিয়ে এই সিদ্ধান্ত লোৱাৰ পিছতে এতিয়া জাঙৰ খাই উঠিছে কেন্দ্ৰীয় নেতৃত্ব আৰু সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে এবছৰৰ বাবে অব্যাহতি দিয়া হ'ব গোলাঘাটৰ সদৌসম ছাত্ৰ সন্থাৰ সভাপতি সম্পাদকক। মাজৰ মাথোৱাৰ দুটাহে দিন ৰামময় হৈ পৰিছে সমগ্ৰ যুদ্ধা। সৰজু নদীৰ পাৰৰ পৰা নিউজ এইটিনৰ সাংবাদিক ৰুণৰ এক প্ৰতিবেদন চাওঁ। সদিয়ো পুৰণি মনোকামনা জব পুৰি হতি হে তো উৎসৱ জৈসা মাহল হতা হে আৰু ৱহী উৎসৱ অযোধ্যা কে সৰিউ ঘাট পৰ দেখনে কো মিল ৰহা হে, জহাঁ দেখিয়ে হাজাৰো কি সংখ্যা মে মহিলায়ে প্ৰভু শ্ৰী ৰাম কে ঘৰ আগমন কো লেকৰ কে জো উনকি মনোকামনা পুৰি হুই হে উসকা উৎসৱ মনা ৰহি হে আৰু পূজন কৰ ৰহি হে। পূজন অৱসান মৈয়া ইসকো ইয়া স্থানীয় ভাষা মে পূজনীয়া পূজন কহা জাতা হে উসকা पुरानी मनोकामना है इनकी सास की मनोकामना जो आज पूरा हो रही है और उसकी पूजा हो रही है। आप देखिए सरयू घाट पर चारों तरफ जहां भी आपकी नजर जाएगी सुहागन महिलाएं ये पूजा कर रही हैं अपने अपने तरीके से, लाई है, गुड़ है, चना है, उसके साथ साथ देवी माँ की पूजा हो रही है। अब देखिए और जैसा कि मैं कह रहा था ये सुहागन महिलाएं हैं वो देखिए इस तरह से लाई को लेकर के अपने आंचल में, ये देखिए आंचल में दिया जा रहा है और लेके पूजा करी, जरा बताइए इसका महत्व क्या है। हमारे यहाँ আৰু কেৱল সমগ্ৰ দেশতে নহয় সাতসাগৰ তেৰ নৈ সিপাৰে শুনা গ'ল শ্ৰীৰাম ধ্বনি। লণ্ডনৰ হাউচ অৱ কমনছতো ৰাম ৰাম ধ্বনি শুনা গ'ল। সনাতন সংস্থা ইউ কেৰ উদ্যোগত হাউচ অৱ কমনছত উপস্থাপন কৰা হয় ৰামৰ অযোধ্যা নগৰ কাহিনী। লণ্ডনৰ হাউচ অৱ কমনছত মিথিলাক প্ৰতিনিধিত্ব কৰা আৰু লণ্ডনত ৰেডিঅ' জক হিচাপে কাম কৰা চন্দা ঝাই সংগীতৰ জৰিয়তে গীতটো উপস্থাপন কৰে। বাইছ জানুৱাৰীত অযোধ্যাত হ'ব ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা, যাৰ বাবে সমগ্ৰ দেশতে এতিয়া
এক উচ্চ মুখৰ পৰিৱেশে বিৰাজ কৰিছে। বিহাৰৰ শিৱানৰ ৰাইজে এবাৰ কৰিব পুনৰ দীপাৱলী উদযাপন, যাৰ বাবে মৃৎশিল্পীসকল এতিয়া দিনে নিশা ব্যস্ত হৈ পৰিছে। 22 জানুৱাৰীত সকলোৰে ঘৰত যাতে মাটি চাকি জ্বলাব পাৰে তাৰ বাবে চাকি তৈয়াৰ কৰাত এতিয়া মৃৎশিল্পীসকল এনেদৰে ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। अक्सर दीपावली और छठ में कुम्हारों की चाक की रफ्तार तेज देखने को मिलती थी, लेकिन इस बार जनवरी में एक बार और इन लोगों की चाक की रफ्तार तेज हो गई। आप देख सकते हैं कुम्हार जाति के लोग हैं जहां दिन रात मेहनत करके दीप बनाने में लगे हुए हैं। चूँकि श्री राम जन्मभूमि अयोध्या में 22 जनवरी को श्री राम लला विराजमान होंगे, जिसको लेकर देश के प्रधानमंत्री नरेंद्र मोदी ने आह्वान किया है कि सभी लोग उस दिन दीपों से अपना घर जगमगाए, दीपावली मनाए, जिसको लगे एक बार फिर कुम्हार जाति के लोग की चाक की रफ्तार तेज हो गई है और ये दिन रात मेहनत करके दीप बनाने में लगे हुए हैं। हम जाने की कोशिश करेंगे, क्या लगता है इस समय चाक की रफ्तार तेज हो गई आप लोग? जी जी, क्या कहेंगे? राम मंदिर के ओपनिंग के दिन श्री राम जी विराजमान होंगे, उसी खुशी में अगर दिवाली मनाने के लिए प्रधानमंत्री नरेंद्र मोदी और ऑर्डर दिए हर घर में दीप जलाने के लिए, तो ऑर्डर मिल रहा है दिया बनाने के लिए, तो हम लोग बना रहे हैं। लोग पहले तो नहीं मिलता था इस समय ना, चाक आप लोग बंद रखते थे? जी जी। तो क्या कहेंगे लोगों से? अब लोगों से कहेंगे कि जो प्रधानमंत्री नरेंद्र मोदी जो ऑर्डर दिए हैं हर घर में दीप जलाने के लिए, उनके बात पे गौर किया जाए। क्या नाम है आपका? नीतीश कुमार। तो देख सकते हैं ये लोग दिन रात मेहनत करके लगे हुए, चूंकि 22 जनवरी कुछ ही दिन बचे हुए हैं, ऐसे में ये लोग लगातार ऑर्डर मिल रहे हैं और लोग दीप बना रहे हैं। क्या कहेंगे आप? कहें कि हम लोग का मिट्टी का बर्तन दीप जलाना बहुत जरूरी है, इसलिए कि 22 जनवरी को श्री भगवान श्री राम जन्मोत्सव है, भगवान जी आगमन देंगे, विराजमान होंगे, इसलिए दीप जलाना बहुत जरूरी है। लोग खरीदने के लिए आ रहे हैं क्या? ऑर्डर मिल रहा है? हाँ, और सब घर में दीप जलाना है। ऑर्डर मिल रहा है, लोग आ रहे हैं? जी हाँ, ऑर्डर मिल रहा है, सब लोग आ रहे हैं, दीप लेकर जा रहे हैं, खरीद के जा रहे हैं। पहले इस समय तो नहीं लोग कोई ना कोई नहीं खरीदता था, बहुत लोग खरीद रहे हैं दीप। क्या नाम है आपका? गंगा पंडित। तो आप देख सकते हैं ये सिवान जिला के फतेहपुर का इलाका है, जहाँ पे एक बार फिर कुम्हार के चाक की रफ्तार तेज हो गई है। क्योंकि अमूमन देखा जाता था कि दीपावली और छठ में ये लोग दिन रात मेहनत करके दीप बनाते थे और लोग इनका उपयोग करते थे, लोग खरीद कर, लेकिन एक बार फिर 22 जनवरी को लेकर सिवान जिले में कुम्हार जाति के लोग दीप बनाने में लगे हुए हैं। चूंकि इनको लगातार ऑर्डर मिल रही है, लोग दीप के लिए आ रहे हैं, ऐसे में इनकी चाक की रफ्तार एक बार और सिवान में तेज हो गई है। मृत्युंजय सिंह, न्यूज 18 सिवान। কেৰেলাৰ ৰামায়ণৰ পুতলানাচ উপভোগ কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে কেৰেলাত প্ৰদৰ্শন কৰা হৈছে পুতলানাচৰ। বাক্সার জলাহ লক্ষ্মী মন্দির প্রাঙ্গণত আজি শ্রী ভক্তি বল্লভ তীর্থ গোস্বামী মহারাজর আন্তঃরাষ্ট্রীয় জন্ম শতাব্দী সমারোহ অনুষ্ঠিত করা হয়েছে। অনুষ্ঠানের সভাপতিত্ব করেছে ভারতীয় জনতা পার্টির প্রাক্তন সভাপতি দীনেশ বসুয়ে। অনুষ্ঠানত উপস্থিত থাকে গুৱাহাটীর ত্রিদণ্ডী স্বামী ভক্তি আহ্লাদ পরমা দ্বৈতি মহারাজর, জার্মানের পর উপস্থিত হওয়ায় চৈতন্য গৌড়ীয় মঠর আচার্য শ্রীমৎ ভক্তি বিচার বিষ্ণু গোস্বামী মহারাজর, রাজ্যের বিভিন্ন প্রান্তর আচার্য সকল জলাহত উপস্থিত হয়। मैसेज की 22 तारीख को जो राम मंदिर उद्घाटन है उसके लिए
सभी लोग दीपावली की तरह अपने घरों को सजाएं। और जैसे कि माननीय प्रधानमंत्री जी ने कहा है कि कम से कम 5 दीपक तो राम ज्योति के रूप में सजाएं, क्योंकि ये जो राम मंदिर यूं ही हंसी खेल में हमको नहीं मिला है, इसमें 500 साल लग गए हैं। और अगर हम इसमें देखें तो 37 लाख हम सनातन धर्मियों का बलिदान इसमें आया है। तो 37 लाख जो सनातन धर्म का बलिदान है और जो 500 साल हमको इंतजार करना पड़ा, ये हम सब के लिए जो ज्योत जलाना है, वो जिन्होंने जिन्होंने बलिदान दिया उनकी खुशी के लिए। और 14 वर्ष के वनवास के बाद जैसे भगवान श्री राम अयोध्या आए थे, अयोध्या को सजाया था, ऐसे ही हम 500 साल के बाद जो भगवान श्री राम भव्य मंदिर में जो प्रतिष्ठित होंगे, इसलिए हम उसको दिवाली महोत्सव गुरु मनाएंगे। और यार खबर हो खबर महानगर पर विदाय लो, नमस्कार।